হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ সকলোকে আপোনালোক সকলোকে পুনৰ এটা মোৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালেই আছে আৰু সদায় ভালে কুশলে থাকক তাৰে কামনা কৰিছোঁ আজি আমি এইটো ভিডিঅ'ত কথা পাতিম আছাম পুলিচৰ ফাইনেল ৰিজাল্টৰ বিষয়ত আপোনালোকৰ বহুতেই কমেণ্ট কৰি আছিলে ফাইনেল ৰিজাল্ট কেতিয়া দিব আৰু আপোনালোকৰ বহুতেই সুধি আছিলে নতুন ভেকেঞ্চি কেতিয়া আহিব কামাণ্ডো কেতিয়া আহিব ফৰেষ্ট গাৰ্ড কেতিয়া আহিব এ এ পি এফ কেতিয়া আহিব ত' সকলোবোৰৰ কথা আমি এইটো ভিডিঅ'ত আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যিসকলে ফাৰ্ষ্ট টাইম আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি বেল একাউণ্টটো প্ৰেছ কৰি ৰাখিব যেতিয়াই মই এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' দিওঁ আপোনালোকে অতি সোনকালে চাব পাৰিব তো আপোনালোকে গম পাইছে আছাম পুলিচৰ যিমানটা আমাৰ বিভাগ আছে অৰ্থাৎ আপোনালোকৰ এ বি ইউ বি হওক এ পি আৰ অই হওক গ্ৰেড থ্ৰী কনষ্টেবলেই হওক ড্ৰাইভাৰ কনষ্টেবলেই হওক গ্ৰেড ফ'ৰে হওক বা আপোনালোকৰ চিভিল ডিফেন্সেই হওক আপোনালোকৰ সকলোবোৰৰ ৰিজাল্ট যিহেতু এতিয়া পেণ্ডিং হৈ আছে অৰ্থাৎ আপোনালোকৰ যিহেতু খালী হৈ থকা যিমান এটা প'ষ্ট আছিলে সেইখিনিৰ এতিয়া যিহেতু প্ৰচেচিং হৈ আছে গোটেইখিনি ৰিজাল্ট আপোনালোকৰ ন অক্টোবৰৰ দিনা দিয়াৰ কথা আমাৰ চি এম মহোদয়ে কৈছে গতিকে আপোনালোকৰ কাৰণে বহুতেই ভাল খবৰ যিসকলে ফাইনেল মেৰিট লিষ্টৰ কাৰণে ৱেইট কৰি আছে আপোনালোকৰ কাৰণে বহুতেই ভাল খবৰ ইতিমধ্যে আমাৰ চি এম মহোদয়ে ন অক্টোবৰ তাৰিখে ৰিজাল্ট দিয়াৰ কথা ঘোষণা কৰিছে নিজে গতিকে সকলোৰে ৰিজাল্ট ভাল হওক বুলি কামনা কৰিছোঁ আৰু আজি এইটো ভিডিঅ'ত আমি আলোচনা কৰিম নতুনকৈ যিটো এটা ৰিকুৱাইটমেণ্ট খালী হৈ আছে বুলি কৈছিলে এঘাৰ হাজাৰ তিনিশ বিয়াল্লিছটা পথ সেইটো নতুনকৈ আহিবনে নাই এতিয়া প্ৰচেচিং হৈ থকা পথখিনি তাতে এডজাষ্ট হ'ব তাৰ ওপৰত আমি সম্পূৰ্ণকৈ আলোচনা কৰিম গতিকে এতিয়া আপোনালোকে গম পাইছে যে এঘাৰ হাজাৰ তিনিশ বিয়াল্লিছটা প'ষ্ট সিভাগে চালে বহুত হয় হয়তো আপোনালোকে কিভাগে চালে গোটেই অসম পুলিচেই হৈ যাব অসমত হয়নে গতিকে তেনেকুৱা কথা নহয় এতিয়া যিটো প্ৰচেচিং হৈ আছে ধৰি লওক আপোনালোকৰ এ বি ইউ বি হওক বা এছ আই হওক বা কামাণ্ডুৱে হওক হয়নে গোটেইখিনি পদ তাতে এঘাৰ হেজাৰ তিনিশ বিয়াল্লিছ তাতে এড হৈ যাব গতিকে যিমান এতিয়া কমপ্লিট হ'ব এই কমপ্লিট হোৱাৰ পিছত যিমানখিনিখিনি প্ৰচেচিং হৈ আছে সেইবোৰ পথ আপোনালোকৰ নিযুক্তি হোৱাৰ পিছত বা এপইণ্টমেণ্টেড হোৱাৰ পিছত আপোনালোকৰ যিমানখিনি পদ আকৌ খালী হৈ থাকে সেইবোৰে আপোনালোকৰ নিউ ভেকেঞ্চি হিচাপে ওলাব গতিকে এঘাৰ হেজাৰ তিনিশ বিয়াল্লিছটো আপোনালোকৰ ট'টেল এতিয়া খালী হৈ থকা পদৰ কথা কোৱা হৈছে গতিকে ইয়াতে আপোনালোকৰ এ ডি জি পি এ জি পি ডি আই জি পি এছ পি এছ এছ পি এ ডি ডি এছ পি অৰ্থাৎ এডিশ্যনেল এছ পি সেইবোৰ সকলোবোৰ আছে ডি এছ পি বিভাগো আছে গ্ৰেড ফ'ৰ আছে ইয়াতে ড্ৰাইভাৰ আছে আপোনালোকৰ কনষ্টেবল এ বি ইউ বি আছে গতিকে সকলোবোৰ ইয়াতে একেলগে সোমাই আছে গতিকে মই কৈছোঁ এতিয়া যিটো প্ৰচেছিং হৈ আছে সেইটো কমপ্লিট হোৱাৰ পিছত এডজাষ্ট ইয়াতে হ'ব গতিকে সেইটো এডজাষ্ট কমপ্লিট হৈ এপইণ্টমেণ্টেড হোৱাৰ পিছত যিমানখিনি পথ থাকে আপোনালোকৰ এহেজাৰেই হওক দুহেজাৰ হওক বা তিনি হাজাৰ হওক সেইখিনিয়ে আপোনালোকৰ নতুন খালী ভেকেঞ্চি হিচাপে আছাম পুলিচ ফালৰ পৰা আহিব গতিকে আপোনালোকৰ ডাউটটো ক্লিয়াৰ কৰিলোঁ এঘাৰ এঘাৰ হাজাৰ তিনিশ বিয়াল্লিছটো নতুন পদ নহয় এতিয়া যিটো প্ৰচেছিং হৈ আছে তাৰে ভেকেঞ্চি ইয়াতে জড়িত হৈ আছে গতিকে এইটো কমপ্লিট হোৱাৰ পিছত এইখিনি এপইণ্টমেণ্টেড হোৱাৰ পিছত নিযুক্তি হোৱাৰ পিছত আপোনালোকৰ যিমানটা প'ষ্ট খালী হৈ থাকে সেইবোৰে নতুন পদ হিচাপে উলিওৱা হ'ব গতিকে আপোনালোকক কৈ দিলোঁ আৰু ৰিজাল্টৰ কথাটো কৈ দিলোঁ আপোনালোকক ৰিজাল্টটো আপোনালোকৰ ন অক্টোবৰ তাৰিখে দিয়া হ'ব বুলি আমাৰ মুখ্যমন্ত্ৰীয়ে নিজে কৈছে গতিকে আপোনালোকৰ কাৰণে ভাল খবৰ আৰু আপোনালোক যিসকলে আপোনালোকৰ ৰিচেণ্টলি ইণ্টাৰভিউ বা যি যোৱা বছৰ ইণ্টাৰভিউত আপোনালোকৰ কোৱালিফাই কৰিব নোৱাৰিলে বা এপ্লাই কৰিব নোৱাৰিলে অলপ পইণ্টৰ কাৰণে মাৰ্ক খাব লগা হ'ল আপোনালোকক এটাই কথা কৈছোঁ আপোনালোকে এতিয়াৰ পৰা অলপ অলপ কষ্ট কৰি থাকক সময়লৈকে আপোনালোকৰ বহুত হেল্পফুল হ'ব গৈছে অলপ মাৰ্কৰণে যিসকলে থমকি ৰ'ব লগা হৈছিল অলপ পইণ্টৰ কাৰণে যিসকলে মাৰ্ক খাইছিল অলপ সময়ৰ কাৰণে বা অলপ টাইমৰ কাৰণে বা অলপ মাৰ্কৰ কাৰণে যিসকলে কষ্ট পাব লগা হৈছিল দুখ পাব লগা হৈছিল সকলোকে এটাই অনুৰোধ জনাইছোঁ আপোনালোকে এতিয়াৰ পৰাই কষ্ট কৰি থাকক আপোনালোকৰ নৱেম্বৰত যিহেতু আমাৰ নতুন ভেকেঞ্চি মুকলি কৰাৰ কথা আমাৰ চি এম মহোদয়ে কৈছিলে আপোনালোকৰ এ বি ইউ বিৰ লগতে ফৰেষ্ট গাৰ্ড ওলোৱা কথা কৈছে গতিকে সকলোৰে কাৰণে ভাল হ'ব গতিকে সকলোৰে কষ্টৰ সাৰ্থকতা লাভ হওক বুলি কামনা কৰিছোঁ আৰু যিসকলে ফাইনেল মেৰিট লিষ্টৰ কাৰণে ৱেইটিং কৰি আছে আপোনালোকৰ কাৰণে বহুতেই ভাল খবৰ ইতিমধ্যে আমাৰ চি এম মহোদয়ে ন অক্টোবৰ তাৰিখে আপোনালোকৰ ৰিজাল্ট মুকলি কৰি দিম বুলি কৈছে গতিকে ভাল খবৰ আপোনালোক নিশ্চিন্ত থাকক আপোনালোকৰ ৰিজাল্ট অতি শীঘ্ৰেই দিব গতিকে ইমান দিনেই থাকিলে যেতিয়া অলপ অলপ সময় ৰৈ দিয়ক গতিকে ধৈৰ্য আৰু কষ্টৰ ফল মিঠা বুলি সদায় সকলোৱে কয় গতিকে অলপ ৱেইট কৰক আপোনালোকৰ ভাল খবৰ আহি আছে তো সকলোকে পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ জয় আই অসম